Important Current Affairs Questions. Month June 2022. প্ৰথম প্ৰশ্ন গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ ৰূপে কোনে নিযুক্তি লাভ কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে ৰশ্মিন মনোহৰ ভাই ছায়া। ৰশ্মিন মনোহৰ ভাই ছায়া তেখেতে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ ৰূপে নিযুক্তি লাভ কৰিছে। 2 নং প্ৰশ্ন ভাৰতৰ নৱনিযুক্ত মুখ্য নিৰ্বাচনী আয়ুক্তগৰাকীৰ নাম কি? চিফ ইলেকশ্যন কমিশনাৰ। উত্তৰ হৈছে ৰাজীৱ কুমাৰ। ৰাজীৱ কুমাৰ হৈছে ভাৰতৰ নতুন মুখ্য নিৰ্বাচনী আয়ুক্ত। 3 নং প্ৰশ্ন ত্ৰিপুৰাৰ বৰ্তমান মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি? উত্তৰ হৈছে মানিক সাহা। মানিক সাহা হৈছে ত্ৰিপুৰাৰ বৰ্তমান মুখ্যমন্ত্ৰী। ত্ৰিপুৰাৰ ৰাজধানী হৈছে আগৰতলা আৰু বৰ্তমান ৰাজ্যপালগৰাকীৰ নাম হৈছে সত্যদেৱ নাৰায়ণ আৰ্য। 4 নং প্ৰশ্ন ৭৫তম সন্তোষ ট্ৰফী 2022 কোনে জিকিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে কেৰালা। কেৰালাই ৭৫তম সন্তোষ ট্ৰফী 2022 জিকিছে। আনহাতে পশ্চিমবংগ হৈছে এই প্ৰতিযোগিতাৰ ৰানাৰ্ছ আপ। সন্তোষ ট্ৰফী ফুটবল খেলৰ লগত জড়িত। 5 নং প্ৰশ্ন উবেৰ কাপ 2022 কোনে জিকিছে? উত্তৰ হৈছে দক্ষিণ কোৰিয়া আৰু এই প্ৰতিযোগিতাৰ ৰানাৰ্ছ আপ হৈছে চীন। উবেৰ কাপ 2022 অনুষ্ঠিত হৈছে থাইলেণ্ডত। উবেৰ কাপ বেডমিণ্টন খেলৰ লগত জড়িত। 6 নং প্ৰশ্ন থমাছ কাপ 2022 কোনে জিকিছে? উত্তৰ হৈছে ইণ্ডিয়া। থমাছ কাপ 2022ৰ ৰানাৰ্ছ আপ হৈছে ইণ্ডোনেছিয়া। 2022 বৰ্ষৰ এই প্ৰতিযোগিতা থাইলেণ্ডত অনুষ্ঠিত হৈছিল আৰু থমাছ কাপ বেডমিণ্টন খেলৰ লগত জড়িত। আমি আগৰ প্ৰশ্নটোত আলোচনা কৰি অহা উবেৰ কাপো হৈছে বেডমিণ্টন খেলৰ লগত জড়িত আৰু এতিয়া গম পালোঁ থমাছ কাপো বেডমিণ্টন খেলৰ লগত জড়িত। 7 নং প্ৰশ্ন মিয়ামি গ্ৰেণ্ড প্ৰিক্স 2022 কোনে জিকিছে? উত্তৰ হৈছে মেক্স ভাৰ্ষ্টাপেন। মেক্স ভাৰ্ষ্টাপেনে মিয়ামি গ্ৰেণ্ড প্ৰিক্স 2022 জিকিছে। এতিয়া আমি 2022 বৰ্ষত অনুষ্ঠিত হৈ যোৱা গ্ৰেণ্ড প্ৰিক্স কেইখনৰ বিষয়ে কিছু কথা জানি থওঁ। অষ্ট্ৰেলিয়ান গ্ৰেণ্ড প্ৰিক্স 2022 জিকিছে চাৰ্লছ লেকলাৰ্কে। বাহৰেইন গ্ৰেণ্ড প্ৰিক্স 2022 জিকিছে চাৰ্লছ লেকলাৰ্কে। মিয়ামি গ্ৰেণ্ড প্ৰিক্স 2022 জিকিছে মেক্স ভাৰ্ষ্টাপেন। ছৌদি আৰবিয়ান গ্ৰেণ্ড প্ৰিক্স 2022 জিকিছে মেক্স ভাৰ্ষ্টাপেন আৰু স্পেনিছ গ্ৰেণ্ড প্ৰিক্স 2022 জিকিছে মেক্স ভাৰ্ষ্টাপেন। 8 নং প্ৰশ্ন IPL 2022ৰ বিজেতা কোন? উত্তৰ হৈছে গুজৰাট টাইটানছ আৰু IPL 2022ৰ ৰানাৰ্ছ আপ হৈছে ৰাজস্থান ৰয়েলছ। এই প্ৰতিযোগিতাৰ ফাইনেল মেটছখন অনুষ্ঠিত হৈছিল আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত। IPL 2022ৰ বিষয়ে এটা ভিডিঅ'ৰ লিংক ওপৰৰ আই বাটনত দিছোঁ। লিংকটোত ক্লিক কৰি ভিডিঅ'টো চাব। IPL 2022ৰ বিষয়ে পৰীক্ষাত আহিবলগীয়া কিছুমান দৰকাৰী কথা জানিব পাৰিব। 9 নং প্ৰশ্ন চতুৰ্থ খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া মহোৎসৱৰ প্ৰতীক চিহ্নটো কি? উত্তৰ হৈছে ঠাকৰ। ঠাকৰ হৈছে চতুৰ্থ খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া মহোৎসৱৰ প্ৰতীক বা মেস্কট। খেলো ইণ্ডিয়া যুৱ মহোৎসৱ প্ৰথম অনুষ্ঠিত হৈছিল 2018 চনত দিল্লীত। ইয়াৰ দ্বিতীয় সংস্কৰণ অনুষ্ঠিত হৈছিল 2019 চনৰ মহাৰাষ্ট্ৰৰ পুনেত। তৃতীয় সংস্কৰণ অনুষ্ঠিত হৈছিল 2020 বৰ্ষৰ অসমৰ গুৱাহাটীত আৰু সেই সংস্কৰণৰ মেস্কট আছিল জয় আৰু বিজয়। আৰু খেলো ইণ্ডিয়া যুৱ মহোৎসৱৰ চতুৰ্থ সংস্কৰণ অনুষ্ঠিত হৈছিল 2021 বৰ্ষত হাৰিয়ানাত। 10 নং প্ৰশ্ন 2022 বৰ্ষৰ আন্তৰ্জাতিক বুকাৰ বঁটা লাভ কৰা উপন্যাসখনৰ নাম কি? উত্তৰ হৈছে টম অফ চেণ্ড। এই উপন্যাসখনৰ লেখিকাগৰাকীৰ নাম হৈছে গীতাঞ্জলি শ্ৰী আৰু এইখন অনুবাদ কৰিছে ডেইজি ৰকৱেলে। টম অফ চেণ্ড হৈছে আন্তৰ্জাতিক বুকাৰ বঁটা লাভ কৰা প্ৰথম হিন্দী উপন্যাস। 11 নং প্ৰশ্ন প্ৰথম বাংলা একাডেমী বঁটা কাক প্ৰদান কৰা হৈছে? উত্তৰ হৈছে মমতা বেনাৰ্জী। মমতা বেনাৰ্জীয়ে প্ৰথম বাংলা একাডেমী বঁটা লাভ কৰিছে। তেওঁ বৰ্তমান পশ্চিমবংগৰ মুখ্যমন্ত্ৰী। তেওঁ কবিতা বিতান নামৰ পুথিখনৰ বাবে এই বঁটা লাভ কৰিছে। বাংলা একাডেমী বঁটা এই বছৰ সাহিত্য একাডেমীৰ দ্বাৰা প্ৰথম প্ৰদান কৰা হৈছে। 12 নং প্ৰশ্ন বিশ্ব খাদ্য পুৰস্কাৰ 2022 কোনে লাভ কৰিছে? উত্তৰ হৈছে চিন্থিয়া ৰোচেনছুইক। তেওঁ হৈছে নাছাৰ ক্লাইমেট ৰিচাৰ্চ চাইণ্টিষ্ট। তেখেতে 2022 বৰ্ষৰ বিশ্ব খাদ্য পুৰস্কাৰ লাভ কৰিছে। 13 নং প্ৰশ্ন বড়ো সাহিত্য সভাৰ 61 সংখ্যক অধিৱেশন ক'ত অনুষ্ঠিত হৈছে? উত্তৰ হৈছে তামোলপুৰ। তামোলপুৰত মে মাহৰ 2, 3 আৰু 4 তাৰিখে বৰ্ণাঢ্য কাৰ্যসূচীৰে বড়ো সাহিত্য সভা অনুষ্ঠিত হয়। বড়ো সাহিত্য সভাৰ গঠন হয় 1952 চনত। এই সাহিত্য সভা গঠন কৰাৰ উদ্দেশ্য হৈছে বড়ো সাহিত্য সংস্কৃতিৰ উন্নতি আৰু প্ৰসাৰৰ বাবে কাম কৰা।
বড়ো সাহিত্য সভাৰ মুখ্য কাৰ্যালয় আছে কোকৰাঝাৰত 14 নং প্ৰশ্ন কোৱেড নেতাৰ সন্মিলন 2022 ক'ত অনুষ্ঠিত হৈছে উত্তৰ হৈছে টকিঅ জাপানৰ ৰাজধানী টকিঅত কোৱেড নেতাৰ সন্মিলন 2022 অনুষ্ঠিত হৈছে কোৱেডৰ ফুল ফৰ্ম হৈছে কোৱাড্ৰিলেটাৰেল সিকিউৰিটি ডায়ালগ ইয়াৰ গঠন হৈছিল 2007 চনত কোৱেডৰ বৰ্তমান সদস্য হৈছে অষ্ট্ৰেলিয়া ইণ্ডিয়া জাপান আৰু ইউনাইটেড ষ্টেটছ এই চাৰিখন হৈছে কোৱেডৰ বৰ্তমান সদস্য 15 নং প্ৰশ্ন ইউন চুক ইয়লে কোনখন দেশৰ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছে উত্তৰ হৈছে দক্ষিণ কোৰিয়া দক্ষিণ কোৰিয়াৰ ৰাজধানী হৈছে সিউল আৰু দক্ষিণ কোৰিয়াত ব্যৱহৃত মুদ্ৰা হৈছে won 16 নং প্ৰশ্ন ভাৰতৰ বৰ্তমান তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰীগৰাকীৰ নাম কি উত্তৰ হৈছে অনুৰাগ ঠাকুৰ বৰ্তমান দুটা বিভাগৰ মন্ত্ৰীৰ দায়িত্বত আছে এটা হৈছে তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিং মিনিষ্টাৰ আৰু আনটো হৈছে ক্ৰীড়া যুৱ কল্যাণ মন্ত্ৰী স্পৰ্টছ এণ্ড ইউথ এফেয়াৰ্ছ মিনিষ্টাৰ 17 নং প্ৰশ্ন ফৰ্বছ আলোচনী অনুসৰি 2022 বৰ্ষৰ আটাইতকৈ বেছি পাৰিতোষিক লাভ কৰা এথলীট গৰাকীৰ নাম কি তেওঁৰ নাম হৈছে লিঅনেল মেছি আৰু তেওঁৰ ইনকাম হৈছে $130 মিলিয়ন 18 নং প্ৰশ্ন শ্ৰীলংকাৰ বৰ্তমান প্ৰধানমন্ত্ৰী গৰাকীৰ নাম কি উত্তৰ হৈছে ৰানিল বিক্ৰমসিংঘে শ্ৰীলংকাৰ ৰাজধানী হৈছে কলম্বো আৰু শ্ৰীলংকাত ব্যৱহৃত মুদ্ৰা হৈছে ৰুপি 19 নং প্ৰশ্ন অষ্ট্ৰেলিয়াৰ বৰ্তমান প্ৰধানমন্ত্ৰী গৰাকীৰ নাম কি উত্তৰ হৈছে এন্থনী আলবানিজ অষ্ট্ৰেলিয়াৰ ৰাজধানী হৈছে কেনবেৰা আৰু তাত প্ৰচলিত মুদ্ৰা হৈছে অষ্ট্ৰেলিয়ান ডলাৰ আৰু কাৰেণ্ট এফেয়াৰ্ছৰ শেষৰ প্ৰশ্নটো হৈছে নিউ ডেভেলপমেণ্ট বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত উত্তৰ হৈছে চাংহাই চীনৰ এখন চহৰৰ নাম নিউ ডেভেলপমেণ্ট বেংক 2014 চনত ব্ৰাজিলত গঠন কৰা হৈছিল এই বেংক ব্ৰিক্স দেশসমূহৰ দ্বাৰা গঠন কৰা হৈছিল ব্ৰিক্স দেশসমূহ হৈছে ব্ৰাজিল ৰাছিয়া ইণ্ডিয়া চাইনা আৰু সাউথ আফ্ৰিকা এই পাঁচখন দেশ লগ হৈ ব্ৰিক্স গঠন হৈছে ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলো কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিও আপলোড হৈ থাকে চেনেলটো সাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশন বেলটো অন কৰি অলপ ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিওৰ নটিফিকেশন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ